নমস্কাৰ বন্ধু বান্ধৱীসকল, প্ৰথমে আপোনালোকক মই মোৰ ইউটিউব চেনেল কালাম চিকেনী শ্বপ লাৰ্ণিং চেনেললৈ স্বাগতম জনাইছোঁ। আপোনালোকে যদি কোনো চৰকাৰী বা কোনো প্ৰতিযোগিতামূলক পৰীক্ষা দিব বুলি ভাবিছে তেন্তে এই কুৱেশ্যনছ আৰু এনচাৰো আপোনালোকৰ বাবে জনা দৰকাৰ। আৰু এই কুৱেশ্যনছ আৰু এনচাৰে আপোনালোকক বহুতো এক্সামত সহায় কৰিব বুলি মই আশা ৰাখিছোঁ। সেই গতিকে ভিডিঅ'টো স্কিপ নকৰি সম্পূৰ্ণকৈ চাই ল'ব, যাতে কোনো পৰীক্ষাত আপোনালোকে কোনো প্ৰশ্ন নোৱাৰাকৈ নাথাকে। এতিয়া আগবাঢ়িছোঁ ছেশ্যনটোলৈ। আজি ছেশ্যনটোৰ ফাৰ্ষ্ট কুৱেশ্যন এয়া। প্ৰথম প্ৰশ্ন, কোনবিধ পদাৰ্থক দাৰ্শনিক শিল বোলা হয়? কোনবিধ পদাৰ্থক দাৰ্শনিক শিল বোলা হয়? ইম্পৰ্টেণ্ট হয় কুৱেশ্যনবোৰ, মন দি চাই যাব। এনচাৰটো হৈছে জিংক অক্সাইডক দাৰ্শনিক শিল বোলা হয়। ইয়াৰ সংকেতটো হৈছে ZnO। নেক্সট কুৱেশ্যন, কাঁহ ধাতুত কি কি মৌলিক উৎপাদন থাকে? কাঁহ ধাতুত কি কি মৌলিক উৎপাদন থাকে? এইটো জনা উচিত আপোনালোকৰ বাবে। এনচাৰটো হৈছে কাঁহ ধাতুত তাম, টিন আৰু 10টা মৌলিক উৎপাদন থাকে। নেক্সট কুৱেশ্যন, সিহঁৰ মুখ্য আকৰি কি? সিহঁৰ মুখ্য আকৰি কি? এইটো ইম্পৰ্টেণ্ট হয়। এনচাৰটো হৈছে সিহঁৰ মুখ্য আকৰি হৈছে গেলেনা। ইয়াৰ সংকেতটো হৈছে PbS, লেড ছালফেট। নেক্সট কুৱেশ্যন, বিজুলী বাতিৰ ফিউজ তাঁৰ প্ৰস্তুত কৰিবলৈ সাধাৰণতে কি পদাৰ্থ ব্যৱহাৰ কৰা হয়? এইটো ইম্পৰ্টেণ্ট হয়। এনচাৰটো হৈছে বিজুলী বাতিৰ ফিউজ তাঁৰ প্ৰস্তুত কৰিবলৈ টিন আৰু সিহঁৰ শংকৰ ধাতু মিশ্ৰণ কৰা হয়। নেক্সট কুৱেশ্যন, বালিৰ পাউডাৰৰ ৰাসায়নিক সংকেত কি? বালিৰ পাউডাৰৰ ৰাসায়নিক সংকেত কি? এইটো ইম্পৰ্টেণ্ট হয়, জনা উচিত। এনচাৰটো হৈছে বালিৰ পাউডাৰৰ ৰাসায়নিক সংকেত হৈছে চিলিকন ডাই অক্সাইড, SiO2, চিলিকন ডাই অক্সাইড বালিৰ সংকেত। নেক্সট কুৱেশ্যন, ব্লিচিং পাউডাৰৰ ৰাসায়নিক নাম কি? ব্লিচিং পাউডাৰৰ ৰাসায়নিক নাম কি? এইটো ইম্পৰ্টেণ্ট হয়, ষ্টেট লেভেলৰ এক্সামত সুধিব পাৰে। এনচাৰটো হৈছে ব্লিচিং পাউডাৰৰ ৰাসায়নিক সংকেত হৈছে কেলছিয়াম অক্সিক্লোৰাইড। নেক্সট কুৱেশ্যন, হাইড্ৰজেন গেছৰ নামাকৰণ কোনে কেতিয়া কৰিছিল? হাইড্ৰজেন গেছৰ নামাকৰণ কেতিয়া কৰিছিল? এনচাৰটো হৈছে হাইড্ৰজেন গেছৰ নামাকৰণ কৰিছিল 1783 চনত লেভিছিয়াৰে। নেক্সট কুৱেশ্যন, গধুৰ পানীৰ এটা অযুত কি কি উৎপাদন থাকে? এইটো ইম্পৰ্টেণ্ট হয়, গধুৰ পানীৰ এটা অযুত কি কি উৎপাদন থাকে? এনচাৰটো হৈছে 2টা ডয়টেৰিয়াম আৰু 1টা অক্সিজেন পৰমাণু থাকে। গধুৰ পানীত 2টা ডয়টেৰিয়াম আৰু 1টা অক্সিজেন পৰমাণু থাকে। ইম্পৰ্টেণ্ট হয় কুৱেশ্যন, মন দি চাই যাব। নেক্সট কুৱেশ্যন, লাফিং গেছ বুলি কাক জনা যায়? লাফিং গেছ বুলি কাক জনা যায়? এনচাৰটো হৈছে ইম্পৰ্টেণ্ট হয় এইটো, লাফিং গেছ বুলি N2O অথবা নাইট্ৰজেন অক্সাইডক জনা যায়। লাফিং গেছ N2Oক জনা যায়। নেক্সট কুৱেশ্যন, অথবা এই ছেশ্যন লাষ্ট কুৱেশ্যন হয়, শুকান বৰফৰ ৰাসায়নিক নাম কি? ড্ৰাই আইচৰ ৰাসায়নিক নাম কি শুকান বৰফৰ? এনচাৰটো হৈছে শুকান বৰফৰ ৰাসায়নিক সংকেত হৈছে কাৰ্বন ডাই অক্সাইড, CO2। আজি ছেশ্যনটো বহুতো ইম্পৰ্টেণ্ট কুৱেশ্যন আছিল, যদি আপোনালোকৰ ভাল লাগে তেন্তে লাইক কৰিব। আপোনালোকৰ বাবে ভিডিঅ'টো হেল্পফুল বুলি ভাবিছে তেন্তে পোনপ্ৰথমে লাইক কৰিব, আৰু চেনেলটোত যদি প্ৰথমবাৰ ভিজিট কৰিছে তেন্তে ছাবস্ক্ৰাইব কৰি ল'ব, কিয়নো আপোনালোকে প্ৰথমে ন'টিফিকেশ্যনবোৰ মোৰ চেনেলটোৰ দ্বাৰা পাই থাকিব, আৰু যাতে কোনো ভিডিঅ' মিছ নকৰে। আৰু যিমান পাৰে বন্ধু বান্ধৱীসকলে শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব, যাতে তেওঁলোকো এই ভিডিঅ'টোৰ পৰা কিছুমান কথা শিকিব পাৰে, তাকে আশা কৰিছোঁ। তো আজিলৈ ইমানেই, আকৌ নেক্সট ভিডিঅ'টো লগ পাম। থেংকছ ফৰ ৱাচিং এণ্ড থেংক ইউ ছ' মাছ।